এই মুহূৰ্তত মই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ সৈতে উপস্থিত আছোঁ দাদা প্ৰথমে আপোনাক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু আপুনি পুনৰবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিম কি ক'ব নাই মই মোৰ দলৰ নেতৃত্বৰ প্ৰতি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি শ্ৰীমল্লিকাৰ্জুন খাৰ্গে ছোনিয়া গান্ধী ডাঙৰীয়ানী আমাৰ নেতা শ্ৰীৰাহুল গান্ধী ডাঙৰীয়া আৰু আমাৰ কংগ্ৰেছ জেনেৰেল ছেক্ৰেটাৰী শ্ৰী কে চি বেণুগোপাল আমাৰ অসমৰ জেনেৰেল ছেক্ৰেটেৰী তত্বাৱধায়ক শ্ৰীজিতেন্দ্ৰ সিং ডাঙৰীয়া অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি শ্ৰীভূপেন বৰা আমাৰ কংগ্ৰেছ বিধায়িনী দল অসমৰ দলপতি শ্ৰী দেৱব্ৰত শইকীয়া প্ৰমুখ্যে আমাৰ মোৰ সতীৰ্থসকল মোৰ সহকৰ্মী সকলোৰে সকলোকে মই ধন্যবাদ জনাইছোঁ যে তেওঁলোকে মোক পুনৰবাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে আকৌ নিৰ্বাচন অৱতীৰ্ণ হ'বৰ কাৰণে মনোনীত কৰিছে তাৰ বাবে মই তেওঁলোকৰ ওচৰত কৃতজ্ঞ আৰু এতিয়া সকলোকে লগত লৈ আমি আকৌ এই নিৰ্বাচন অৱতীৰ্ণ হ'ম আৰু আমাৰ যিবিলাক আধৰুৱা কাম আছে আমাৰ কৰিবলগীয়া যিবিলাক কাম আছে আৰু অসমৰ ৰাইজৰ কণ্ঠস্বৰ হৈ অসমৰ ৰাইজৰ অশা আশা আকাংক্ষাক প্ৰতিফলন কৰিবৰ কাৰণে আমি নিশ্চয় অহুপুৰুষাৰ্থ কৰিম যিহেতু ইতিমধ্যে যি যিখন তালিকা সেই তালিকাখনত দেখিবলৈ পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিৰ কথাও যদি চাওঁ মীৰা বৰঠাকুৰক প্ৰাৰ্থিত্ব দিয়া হৈছে কিন্তু এতিয়া কথাটো হৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন সময়ত বিভিন্ন সভা সমিতিত যেতিয়া সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য প্ৰদান কৰে তেতিয়া তেওঁ কয় যে এঘাৰটা সমষ্টিত তেওঁলোকে তেওঁলোকৰ জয়টো নিশ্চিত বাকী তিনিটা সমষ্টিত কোনোবাই যদি খেলিব বিচাৰে খেলিব পাৰে কিন্তু এঘাৰটা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী জয় হোৱাটো নিশ্চিত তেনেদৰে তেওঁ বিভিন্ন সময়ত বিভিন্ন মন্তব্য কি ক'ব বিচাৰিম চাওক অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেলেগ বেলেগ সময়ত বিভিন্ন ধৰণৰ উদ্ভৱ মন্তব্যও কৰে আৰু কিছুমান এনেকুৱা ধৰণৰ মন্তব্য কৰে সেই মন্তব্যৰ তেওঁ তাৰ অৰ্থ কি অসমৰ ৰাইজেও কেতিয়াবা বুজি নাপায় হয়তো তেওঁৰ হাতত এনেকুৱা ধৰণৰ কৃতিপ আছে কৌশল আছে হয়তো এনেকুৱা ধৰণৰ ই ভি এম আছে যে তেওঁ যুগম পাই থাকে যে এইটো ই ভি এমত এনেকুৱা ভোটেই আহিব তেনেকুৱা ধৰণৰ কাম কাজ কৰাত তেওঁটো সিদ্ধ হস্ত বুলি চবেই জানে গতিকে সেইটো কথা লৈ পেলাই আমি আচলতে মূৰ ঘুমোৱা নাই কাৰণ আমি জানো আমি সাধাৰণ ৰাইজৰ বুদ্ধি বিবেচনাৰ ওপৰত আমাৰ ভীষণ আস্থা আছে আৰু কংগ্ৰেছ দলে যোগ্য ব্যক্তিক বাচি বাচি অসমৰ গোটেইকেইটা সংসদীয় এলেকাত প্ৰাৰ্থিত্ব দিছে আমাৰ বিশ্বাস যে জনসাধাৰণৰ ওচৰলৈ যাম আমি আৰু জনসাধাৰণেও আমাৰ ওপৰত আমাৰ ওপৰত আশীৰ্বাদ আমাক আশীৰ্বাদ কৰি পেলাই আমাক নিশ্চয় তেওঁলোকে আমাৰ প্ৰতি আমাৰ আমাৰ অনুকূলে তেওঁ অসমৰ জনসাধাৰণে তেওঁলোকৰ সমৰ্থন দিব নগাঁও লোকসভা সমষ্টিত যিহেতু আপোনালোকৰ একালৰ সতীৰ্থ সুৰেশ বৰুৱাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে এইবাৰ যদি আমি মূলতঃ চাওঁ আপোনাৰ লগত এখন নিৰ্বাচনী যুঁজ হ'ব এই নিৰ্বাচনী যুঁজত আপুনি কিমান শতাংশ আপুনি বিশ্বাসী যে আপুনি জয়লাভ কৰিব যিহেতু প্ৰদ্যুৎ বৰদলৈ বুলি ক'লে সকলোৰে মনত এক বেলেগ আৱেগ আছে গতিকে আপুনি কি ক'ব বিচাৰিব এই ক্ষেত্ৰত যিহেতু এফালে আপোনাৰ একালৰ সতীৰ্থ আৰু আপুনি চাওক সুৰেশ বৰা ডাঙৰীয়া কোনো সন্দেহ নাই এসময়ত কংগ্ৰেছ দলত আছিলে কিন্তু তেওঁ বেলেগ স্কুলৰ পৰা অহা মই বেলেগ স্কুলৰ পৰা অহা আমি হ'লেও একেবাৰে কাম কাজ কৰি আমাৰ একেবাৰে তলৰ পৰা অহা তেওঁতো অস্ত্ৰ সম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতি প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি পেলাই এসময়ত আধিপত্য বিস্তাৰ কৰি মানুহক দাবী ধমকি দি তেনেকুৱা ধৰণৰ কথা বুলি কয় তেওঁৰ কথা তেওঁ বেলেগ স্কুলৰ পৰা অহা অৱশ্যে এটা কথা ঠিক তেওঁ আহি পেলাই কংগ্ৰেছ দলতে যোগদান কৰিছিলে কিন্তু এতিয়া কিবা এটা কাৰণে তেওঁৰ হৃদয় পৰিৱৰ্তন হ'ল হয়তো সিফালৰ ঘাঁহ বেছি সেউজীয়া বুলি ভাবিলে ক্ষমতাত ক্ষমতাৰ সিফালে ক্ষমতাত আছে বুলি ভাবি পেলাই ক্ষমতাৰ প্ৰতি তেওঁ বেছি লোভ চাগে তেওঁ বাঢ়িছে সেইকাৰণে তেওঁ বিজেপি দলত যোগদান কৰিলে কিন্তু আজি ৰাজনীতিৰ সেইটো বিড়ম্বনা তেওঁ এতিয়া মোৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বী হ'ব আমি ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা আগবঢ়াম অসমৰ ৰাইজে সমষ্টিবাসীৰ ৰাইজে সেই সিদ্ধান্ত দিব